Moodle Question Bank or Spoken Tutorial to Loi Swagatam. A tutorial to Ami Hikim Moodle Question Bank or Bihoe Prosnor categories aru Question Bank or Kenekoi Prosno Zukora Hoi. A tutorial to record koribole bebohar kora hoise Ubuntu Linux OS 16.04 Apache MariaDB aru PHP পোৱা হৈছে XAMPP 5.6.30 দ্বাৰা Moodle 3.3 আৰু Firefox web browser আপুনি নিজৰ পছন্দৰ যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে তথাপি ইন্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় এই টিউটোৰিয়েলে ধৰে যে আপোনাৰ সাইট এডমিনিষ্ট্ৰেটৰে আপোনাক এজন শিক্ষক হিচাপে পঞ্জীয়ন কৰিছে আৰু আপোনাক অতি কমেও এটা কোৰ্সত নিয়োগ কৰিছে ই লগতে ধৰে যে আপোনাৰ কোৰ্সৰ বাবে আপুনি কিছু কোৰ্স মেটেৰিয়েল আপলোড কৰিলে যদি নাই অনুগ্ৰহ কৰি এই ওয়েবসাইটত সংগত Moodle টিউটোৰিয়েলছ চাওক ব্ৰাউজাৰলৈ যাওক আৰু আপোনাৰ Moodle সাইটত এজন শিক্ষক হিচাপে লগইন কৰক কোড ফাইলছ লিংকত এই টিউটোৰিয়েলত ব্যৱহাৰ হোৱা সকলো টেক্সটৰ সৈতে মই টেক্সট ফাইল এটা দিছো mytextfile.txt নামৰ ফাইলটো ডাউনলোড কৰক আৰু ইয়াক আপোনাৰ মেচিনত খোলক বাওঁফালে নেভিগেশ্যন মেনুত ক্যালকুলাস কোৰ্স ক্লিক কৰক আমি কুৱেশ্যন বেংকছৰ বিষয়ে শিকি আৰম্ভ কৰিম কুৱেশ্যন বেংক এখন হৈছে মূলত টপিকৰ দ্বাৰা সংগঠিত প্ৰশ্নৰ এটা সংগ্ৰহ কুৱেশ্যন বেংকত থকা প্ৰশ্নবোৰক একাধিক কুইজেছ পুনৰ ব্যৱহাৰ কৰিব পাৰি ই প্ৰতিটো শৈক্ষিক বৰ্ষৰ বাবে বা বেলেগ বেটছৰ বাবে বিভিন্ন কুইজেছ বনাবলৈ সহায় কৰে ব্ৰাউজাৰলৈ ঘূৰি যাওক ওপৰত সোঁফালে গিয়াৰ আইকনত ক্লিক কৰক আৰু তেতিয়া শেষত মোৰ লিংকত ক্লিক কৰক আমাক কোৰ্স এডমিনিষ্ট্ৰেশ্যন পৃষ্ঠাটোলৈ অনা হল তললৈ স্ক্ৰল কৰক আৰু কুৱেশ্যন বেংক নামৰ সেকশনটো বিচাৰক এই সেকশনত কেটেগৰিজ লিংকত ক্লিক কৰক এড কেটেগৰি সেকশনটো চাওক পেৰেন্ট কেটেগৰি ড্ৰপ ডাউনত ক্লিক কৰক ইয়াত টপ হৈছে এই কোৰ্সৰ বাবে শীৰ্ষ স্তৰৰ কেটেগৰি ডিফল্ট ফৰ ক্যালকুলাস বাছক যদিহে ই ইতিমধ্যে ডিফল্টভাৱে নিৰ্বাচিত হোৱা নাই নেম ফিল্ডত লিখক বেসিক ক্যালকুলাস তেতিয়া পৃষ্ঠাটোৰ তলত এড কেটেগৰি বুটামত ক্লিক কৰক একেদৰে আমি অধিক কেটেগৰিজ যোগ কৰিব পাৰো মই ইয়াত কৰাৰ দৰে ক্যালকুলাস কোৰ্সৰ বাবে কেটেগৰিজৰ এটা অনুক্ৰম বনাওক Questions টেবত ক্লিক কৰি প্ৰশ্ন বনোৱা পৃষ্ঠাটোলৈ যাওক তলত Create a new question বুটামত ক্লিক কৰক পপ-আপ উইন্ডো এখন আহে আপুনি যোগ কৰিব বিচৰা প্ৰশ্নৰ প্ৰকাৰক বাছক প্ৰশ্নৰ প্ৰকাৰৰ বিষয়ে বিস্তৃত বিৱৰণ সোঁফালে দেখা গৈছে মই মাল্টিপল চইচ বাছিম পপ-আপৰ তলত এড বুটামত ক্লিক কৰক এতিয়া কেটেগৰি বাছক যাৰ বাবে আপুনি প্ৰশ্ন যোগ কৰিব বিচাৰে মই ইভলিউটছ বাছিম কুৱেশ্যন নেম ফিল্ডত লিখক MCQ with single correct answer কুৱেশ্যন টেক্সট এৰিয়াত নিম্ন প্ৰশ্ন লিখক আপুনি mytextfile.txt ফাইলৰ পৰা টেক্সট কপি পেষ্ট কৰিব পাৰে ডিফল্ট মাৰ্ক সেট হয় 1 লৈ আৰু মই ইয়াক 1 হিচাপে থাকিব দিম পাছৰ অপচন হৈছে জেনাৰেল ফিডবেক ইয়াত থকা টেক্সট ষ্টুডেণ্টলৈ দৰ্শিত হ'ব তেওঁ বা তাই কুইজটো সাবমিট কৰাৰ পাছত ইয়াক লগতে প্ৰশ্নৰ বিস্তাৰিত সমাধান দেখুৱাবলৈ ব্যৱহাৰ কৰিব পাৰি মই ইয়াত কৰাৰ দৰে টেক্সটটো লিখক বা কপি পেষ্ট কৰক এতিয়া one or multiple answers drop downত ক্লিক কৰক ইয়াত আমি দুটা অপচন দেখিছো Multiple answers allowed, one answer only. মই দুইটা অপচনে কেনেকৈ কাম কৰে আপোনাক দেখুৱাম প্ৰথমে মই বাছিম one answer only Shuffle the choices চেকবক্স ডিফল্টভাৱে চেক হয়
ই নিশ্চিত কৰে যে প্ৰশ্নত থকা উত্তৰৰ চইচটো প্ৰতিবাৰ কুইজ চেষ্টা কৰোঁতে সফল হয়। তললৈ স্ক্ৰল কৰক এনসাৰ সেকশন চাবলৈ। মন কৰক ইয়াত প্ৰতিটো অপচন এটা গ্ৰেড আৰু ফিডবেকৰ সৈতে জড়িত। ইয়াত দেখুওৱাৰ দৰে চইচ 1 লিখক। এতিয়া এই প্ৰশ্নৰ বাবে চইচ 1 হৈছে শুদ্ধ উত্তৰ। সেইবাবে মই গ্ৰেডত 100% বাছিম। গ্ৰেড ড্ৰপ ডাউনত আমি প্ৰতিটো চইচত আংশিক মাৰ্কছ বা নেগেটিভ মাৰ্কছ দিব পাৰোঁ। আপুনি এইবোৰ পাছত চাব পাৰে যেতিয়া আপুনি Moodleত আৰু অধিক দক্ষ হয়। এই উত্তৰ বচাই ষ্টুডেণ্টৰ বাবে মতামত ফিডবেক টেক্সট এৰিয়াত লিখিব পাৰি। মই লিখিম কাৰেক্ট। মই ইয়াত কৰাৰ দৰে বাকি থকা চইচেছ আৰু গ্ৰেডছ ভৰাওক। এতিয়া তললৈ স্ক্ৰল কৰক আৰু মাল্টিপল ট্ৰাইজ সেকশনত ক্লিক কৰক প্ৰসাৰিত কৰিবলৈ। ইয়াত লক্ষ্য কৰক পেনাল্টি ফৰ ইচ ইনকাৰেক্ট ট্ৰাই ফিল্ড ডিফল্টভাৱে 33.33% লৈ সেট হৈছে। ই বুজায় ষ্টুডেণ্ট এজনক প্ৰতিটো ভুল উত্তৰৰ বাবে শাস্তি দিয়া হ'ব। আপুনি ইয়াক এনেদৰে ৰাখিব পাৰে বা ইয়াত দেখুওৱা আন যিকোনো পাৰ্চেণ্টেজ অপচনলৈ সলাব পাৰে। মই বাছিম 0% যিহেতু মই ভুল উত্তৰৰ বাবে মোৰ ষ্টুডেণ্টক শাস্তি দিব নিবিচাৰোঁ। তেতিয়া তললৈ স্ক্ৰল কৰক আৰু পৃষ্ঠাটোৰ তলত সেভ চেঞ্জেছ বুটামত ক্লিক কৰক। আমি দেখিছোঁ যে আমাৰ প্ৰশ্ন কুৱেশ্যন বেংকত যোগ হ'ল। মন কৰিব প্ৰশ্নটোৰ টাইটেলৰ কাষত 4টা আইকন আছে। এইবোৰ হৈছে প্ৰশ্নটো এডিট, ডুপ্লিকেট, প্ৰিভিউ আৰু ডিলিট কৰিবলৈ। কুইজত প্ৰশ্নটো কেনেকৈ দৰ্শিত হ'ব চাবলৈ প্ৰিভিউ আইকনত ক্লিক কৰক। নিৰ্বাচিত প্ৰশ্নটো আৰু ইয়াৰ অপচনছ পপ-আপ উইণ্ডো এখনত আহে। ফিল ইন কাৰেক্ট ৰেছপন্সেছ বুটামত ক্লিক কৰক। ই আপোনাক প্ৰশ্নবোৰ, চইচবোৰ আৰু শুদ্ধ উত্তৰক ভেৰিফাই কৰিবলৈ সহায় কৰে। সাবমিট এণ্ড ফিনিশ বুটামত ক্লিক কৰক। ই প্ৰশ্নটো উত্তৰ দিয়াৰ পাছত ষ্টুডেণ্টে দেখিবলগীয়া মতামতটো দেখুৱাব। যেতিয়া আপুনি নতুন প্ৰশ্ন এটা যোগ কৰে সদায় ইয়াক প্ৰিভিউ কৰিব ক্ৰছ চেক কৰিবলৈ। এই পপ-আপ উইণ্ডো বন্ধ কৰিবলৈ ক্লোজ প্ৰিভিউ বুটামত ক্লিক কৰক। আহক এতিয়া এটা MCQ বনাওঁ যাৰ এটাতকৈ অধিক শুদ্ধ উত্তৰ আছে। আগৰ ষ্টেপসমূহ অনুসৰণ কৰি মই আন এটা MCQ বনালো। আপুনিও একেদৰে কৰক। 1 or multiple answers ড্ৰপ ডাউনত এইবাৰ মই বাছিম মাল্টিপল এনসাৰ্ছ এলাউড। চইচেছ 1 আৰু 2 আৰু সিহঁতৰ সংগত গ্ৰেডছ দেখুওৱাৰ দৰে এণ্টাৰ কৰক। ইয়াত দুয়োটাৰ বাবে মই 50% গ্ৰেড বাছিছোঁ। মাত্ৰ এটা শুদ্ধ উত্তৰ মাৰ্ক কৰা ষ্টুডেণ্ট এজনে 0.5 মাৰ্কছ পাব আৰু দুয়োটা শুদ্ধ উত্তৰ মাৰ্ক কৰা ষ্টুডেণ্টে 1 মাৰ্ক পাব। চইচেছ 3 আৰু 4 আৰু সিহঁতৰ সংগত গ্ৰেডছ দেখুওৱাৰ দৰে এণ্টাৰ কৰক আৰু মই পেনাল্টি ফৰ ইচ ইনকাৰেক্ট ট্ৰাই ফিল্ড 0% হিচাপে ৰাখিম। তেতিয়া তললৈ স্ক্ৰল কৰক আৰু সেভ চেঞ্জেছ বুটামত ক্লিক কৰক। পাছত আহক এটা শৰ্ট এনসাৰ প্ৰশ্ন যোগ কৰোঁ। ষ্টুডেণ্টে সংগত প্ৰশ্নটোৰ উত্তৰত এটা শব্দ বা বাক্যাংশ লিখিব বুলি আশা কৰা হ'ব। ক্ৰিয়েট এ নিউ কুৱেশ্যন বুটামত ক্লিক কৰক আৰু শৰ্ট এনসাৰ অপচনত দুবাৰ ক্লিক কৰক। দেখুওৱাৰ দৰে প্ৰশ্নটো বনাওক। কেছ চেনচিভিটি ড্ৰপ ডাউনত বাছক নো কেছ ইজ আনইম্পৰ্টেণ্ট। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে চেম লগাৰিথমিক স্পাইৰেল। মই ষ্টুডেণ্ট এজনক সম্পূৰ্ণ মাৰ্ক দিম যাৰ উত্তৰটো নিম্ন এটা হ'ব চেম স্পাইৰেল বা চেম লগাৰিথমিক স্পাইৰেল। তথাপি যদি ষ্টুডেণ্টে উত্তৰ হিচাপে লগাৰিথমিক স্পাইৰেল লিখে মই আধা মাৰ্ক দিম। তলত উত্তৰ সেকশনলৈ স্ক্ৰল কৰক। এনসাৰ 1 আৰু 2 আৰু সিহঁতৰ সংগত গ্ৰেডছ দেখুওৱাৰ দৰে ভৰাওক। এনসাৰ 1 টেক্সটত এষ্টেৰিস্ক মন কৰক।
এষ্টেৰিক্স ব্যৱহাৰ কৰিব পাৰি এটা ৱাইল্ড কাৰ্ড হিচাপে যিকোনো কেৰেক্টাৰ মিলাবলৈ গতিকে উদাহৰণস্বৰূপে এজন ষ্টুডেণ্টে লিখে The evolute of a logarithmic spiral is the same logarithmic spiral এই উত্তৰক সম্পূৰ্ণ মাৰ্কছ দিয়া হ'ব এনসাৰ 3 আৰু ইয়াৰ সংগত গ্ৰেড দেখুওৱাৰ দৰে ভৰাওক মন কৰক উত্তৰৰ টেক্সটৰ আগত কোনো এষ্টেৰিক্স নাই গতিকে উদাহৰণস্বৰূপে এজন ষ্টুডেণ্টে লিখে The evolute of a logarithmic spiral is not the same logarithmic spiral এই উত্তৰক কোনো মাৰ্কছ দিয়া নহ'ব এনসাৰ 4 আৰু ইয়াৰ সংগত গ্ৰেড দেখুওৱাৰ দৰে ভৰাওক মন কৰক যে এই উত্তৰৰ বাবে মই মাত্ৰ 50% মাৰ্কছ দিছো মতামত টেক্সট এৰিয়াত লিখক You need to specify that it's the same spiral and not any spiral এই ব্যাখ্যা ষ্টুডেণ্টলৈ মতামত হিচাপে দৰ্শিত হ'ব পুনৰ এবাৰ মই পেনাল্টি ফৰ ইচ ইনকাৰেক্ট ট্ৰাই ফিল্ড 0% হিচাপে ৰাখিম তেতিয়া তললৈ স্ক্ৰল কৰক আৰু সেভ চেঞ্জেছ বুটামত ক্লিক কৰক আহক এতিয়া নিউমেৰিকেল প্ৰশ্ন এটা যোগ কৰোঁ ক্ৰিয়েট এ নিউ কুৱেশ্যন বুটামত ক্লিক কৰক আৰু নিউমেৰিকেল অপশ্যনত দুবাৰ ক্লিক কৰক দেখুওৱা ধৰণে প্ৰশ্নটো বনাওক এই প্ৰশ্নৰ উত্তৰ হৈছে 5 mm তথাপি মই ষ্টুডেণ্টৰ উত্তৰ 4.5 mm আৰু 5.5 mm মাজত যিকোনো এটাক মানিম ইয়াত এৰৰৰ মাৰ্জিন হৈছে 0.5 তলত এনসাৰ্ছ সেকশ্যনলৈ স্ক্ৰল কৰক দেখুওৱা ধৰণে এনসাৰ্ছ এৰৰ আৰু গ্ৰেডছ এণ্টাৰ কৰক ইউনিট হেণ্ডলিং সেকশ্যনক প্ৰসাৰিত কৰক ইউনিট হেণ্ডলিং ড্ৰপডাউনত তিনিটা অপশ্যন আছে মই অপশ্যনটো বাছিম The unit must be given and will be graded ইউনিট পেনাল্টি ফিল্ডে ডিফল্টভাৱে 0.1 দেখুৱায় মই ইয়াক 0.5 কৰিম গতিকে ষ্টুডেণ্টে মাৰ্কৰ আধা পাব যদিহে তেওঁলোকে ইউনিটটো উল্লেখ নকৰাকৈ উত্তৰটো লিখে Units are input using drop-downত মই the text input element option বাছিম ই বুজায় ষ্টুডেণ্টে উত্তৰটোৰ সৈতে ইউনিটটো একেলগে লিখিব লাগিব ইউনিট সেকশ্যনক প্ৰসাৰিত কৰক ইউনিট mm হিচাপে আৰু মাল্টিপ্লায়াৰ 1 হিচাপে লিখক ই বুজায় যে পছন্দিত উত্তৰ mmত আছে পুনৰ এবাৰ মই পেনাল্টি ফৰ ইচ ইনকাৰেক্ট ট্ৰাই ফিল্ড 0% হিচাপে ৰাখিম আৰু তেতিয়া তললৈ স্ক্ৰল কৰক আৰু সেভ চেঞ্জেছ বুটামত ক্লিক কৰক ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটৰিয়েলটোত আমি শিকিলো Moodleত কুৱেশ্যন বেংকৰ বিষয়ে প্ৰশ্নৰ কেটেগৰিজ আৰু কুৱেশ্যন বেংকত কেনেকৈ প্ৰশ্ন যোগ কৰা হয় আপোনাৰ বাবে এটা সৰু অনুশীলনী হৈছে কুৱেশ্যন বেংকত অধিক প্ৰশ্ন যোগ কৰক সবিশেষৰ বাবে এই টিউটৰিয়েলত এছাইনমেণ্ট লিংক চাওক টিউটৰিয়েলটো ৰখাওক আৰু সম্পন্ন হ'লে পুনৰ চলাওক এই কুৱেশ্যন বেংকত আপোনাৰ এতিয়া 10টা প্ৰশ্ন থাকিব লাগিব সিহঁতৰ 6টা ইভলিউটছত আৰু 4টা ইনভলিউটছ সাব কেটেগৰীত থাকিব লাগিব তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ এই স্ক্ৰিপ্টটো প্ৰিয়ংকাই অৱদান দিছে মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো সংযোগ কৰাৰ বাবে ধন্যবাদ